নামনি অসমৰ বাণিজ্য প্ৰধান চহৰ বৰপেটা ৰোডৰ ৰেল ষ্টেচনত ৰেল আৰক্ষী আৰু ৰেলৱে সুৰক্ষা বাহিনীয়ে যৌথ অভিযান চলাই দুই গাঞ্জা সৰবৰাহকাৰীক আটক কৰিবলৈ সক্ষম হৈছে। গাঞ্জা সৰবৰাহকাৰী দুটা ক্ৰমে হুকুৰালী আৰু নাজমা খাতুন। ধৃত নাজমা খাতুনৰ ঘৰ কয়াকুচিৰ ভক্তৰ দৱাৰ সমীপৰ হেলচাপামত আৰু হুকুৰালীৰ ঘৰ বৰপেটা ৰোডৰ নিচুকাত বুলি জানিব পৰা গৈছে। উল্লেখ্য যে বুধবাৰে পুৱতি নিশা বৰপেটা ৰোডৰ পৰা নামনিমুৱা অৱধ আসাম এক্সপ্ৰেছ ৰেল যোগে উত্তৰ প্ৰদেশৰ লক্ষ্ণৌলৈ যাবলৈ বৰপেটা ৰোড ৰেল ষ্টেচনলৈ আহিছিল। গাঞ্জা সৰবৰাহকাৰীদ্বয়ে বৰপেটা ৰোড ৰেলৱে ষ্টেচনৰ এক নম্বৰ প্লেটফৰ্মত ৰেলৰ বাবে অপেক্ষা কৰি থাকোঁতেই ৰেল আৰক্ষী আৰু ৰেলৱে সুৰক্ষা বাহিনীয়ে যৌথভাৱে তালাচী চলাই থকাৰ সময়তেই গাঞ্জাসহ দুই সৰবৰাহকাৰীক আটক কৰিবলৈ সক্ষম হয়। ইয়াৰ পিছতেই দুয়োকেই ৰেল আৰক্ষীয়ে আদালতলৈ প্ৰেৰণ কৰে। অসম আদিত্য বৰপেটা।